কিছুদিনৰ ভিতৰতে জি এম চি আৰু টকা আগবঢ়াই দিছে প্ৰায় আৰু এই গোটেই কাম কৰোতে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো মাৰ্গদৰ্শন দিলে তাৰ কাৰণে কামটো আজি এই পৰ্যায়ত আহি সফল হ'ব পাৰিছে। মই তেখেতক
বহুত বহুত ধন্যবাদ দিছো যে গুৱাহাটী চহৰখনক ভাল কৰাৰ কাৰণে। মানুহে অন্ধকাৰত থাকিব লগা হৈছিলে, আমাৰ বাইদেউ ভণ্টী তেখেতসকলে অস্বস্তি পাইছিলে, আন্ধাৰত ওলাই যাবলৈ কষ্ট পাইছিল, দিয়াৰ কাৰণে আমি নিজক প্ৰস্তুত কৰিছো আৰু আমি ৰেডি হৈ আছো। ইতিমধ্যে প্ৰায় 17,000 কানেকশ্যন দিয়া গ'ল, পূজৰ পিছত প্ৰত্যেকটো ৱাৰ্ডত মিটিং পাতি হিমন্ত বিশ্ব শৰ্মা মহোদয় তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছো। অসম চৰকাৰৰ নগৰ আৰু গৃহ উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংহল ডাঙৰীয়া, গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়া ডাঙৰীয়া, ডেপুটি মেয়ৰ স্মিতা ৰয় ডাঙৰীয়ানী, নগৰ আৰু গৃহ উন্নয়ন বিভাগৰ আয়ুক্তা সচিব কবিতা পদ্মনাভন ডাঙৰীয়ানী, গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত মেঘানিধি দাহাল ডাঙৰীয়া, গুৱাহাটী ইউটিলিটি কোম্পানীৰ মেনেজিং ডিৰেক্টৰ শ্ৰী মুগ্ধজ্যোতি মহন্ত ডাঙৰীয়া, পৌৰ নিগমৰ পাৰিষদসকল, উপস্থিত সুধীবৃন্দ, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, মই পোনপ্ৰথমে আপোনালোক আটাইকে শাৰদীয় দুৰ্গা পূজাৰ সম্ভাষণ আগবঢ়াইছো। আজি মহাষষ্ঠী আৰু মহাসপ্তমী দুয়োটা বিশেষ দিন ৰাইজে উৎসাহ উদ্দীপনাৰ মাজেৰে পালন কৰিছে। দৰাচলতে মা দুৰ্গাৰ নটা ৰূপ মহালয়াৰ পিছতে আমি উপাসনা কৰোঁ। শৈলপুত্ৰী, ব্ৰহ্মচাৰিণী, চন্দ্ৰঘণ্টা, কুষ্মান্ধা, চন্দ্ৰমাতা, কাত্যায়নী, কালৰাত্ৰী, মহাগৌৰী আৰু সিদ্ধিদাত্ৰী, এই মাৰ নটা ৰূপক আমি আৰাধনা কৰি নৱৰাত্ৰিৰ সময়ত আমি আধ্যাত্মিক প্ৰশান্তি লাভ কৰোঁ। আজি এই প্ৰচেষ্টাৰ অংশ হিচাপে 2023 চনত গুৱাহাটী পৌৰ নিগম আৰু অসম চৰকাৰৰ মাজত গুৱাহাটী ইউটিলিটি কৰ্পৰেশ্যন নামে এটা কোম্পেনী আমি গঠন কৰোঁ। এই খুব হেফেজাৰ্লি ইয়াতে আহি বহিছোঁ। বিভিন্ন যিটো নগৰ পৰিকল্পনা বুলি কয় তাক আমি কেতিয়াও পৰিকল্পনা কৰাৰ গুৱাহাটীত সুযোগ আমি পোৱা নাছিলোঁ। 72ত যেতিয়া শ্বিলঙৰ পৰা হঠাতে গুৱাহাটীলৈ ৰাজধানী উঠি আহিলে, আমি অসমৰ মানুহে বুজিও পোৱা নাছিলোঁ যে আমাৰ ৰাজধানীৰ পৰিৱৰ্তন হ'ব। কংগ্ৰেছ চৰকাৰে ৰাজধানীক অস্থায়ী বুলি ক'লে, মানুহে বহুদিন আশাৰে বাট চাই আছিল যে ক'ৰবাত স্থায়ী ৰাজধানী এখন হ'ব। ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। সকলোকে শাৰদীয় দুৰ্গা পূজাৰ আকৌ এবাৰ ওলগ নাচিছো। বহুত বহুত ধন্যবাদ। অসমৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছো, লগতে অসম চৰকাৰৰ মাননীয় মন্ত্ৰী সুজয় অশোক সিংহল মহোদয়, সন্মানীয় পৌৰপতি সহিতে মঞ্চত আসন সুমনি কৰা तव शुभ नामे जागे, तव शुभ आशीष मागे, गाहे तव जय गाथा, जन जन मंगल। जुआ प्रायः 2-3 बसर जुरी आमि गुवाहाटीर स्ट्रीट लाइट समूह उन्नत करार बाबे एटा प्रचेष्टा चलाय आसिलु। এই প্ৰচেষ্টাৰ অংশ হিচাপে 2023 চনত গুৱাহাটী পৌৰ নিগম আৰু অসম চৰকাৰৰ মাজত গুৱাহাটী ইউটিলিটি কৰ্পৰেশ্যন নামে এটা কোম্পেনী আমি গঠন কৰোঁ। এই দুয়োটা কোম্পেনীৰ এই
कंपनी तो दुटाय अंशीदार एटा होल अहोम सरकार आनटो होल गुवाहाटी पौर निगम आरो एई कंपनी तो आमी दायित्व दिसिलु जे आपोनालोके अत्याधुनिक व्यवस्था रे गुवाहाटी स्ट्रीट लाइट व्यवस्था आरंभ करक जाते एटा कंट्रोल रूमर पराय आमी गुवाहाटीर सकलो स्ट्रीट लाइट नियंत्रण करिबो पारु এটা মোবাইল এপ থাকিব যতে স্ট্রিট লাইট মানুহে বন্ধ হোৱা দেখা পায় সেই জায়গাৰ পৰাই ফটো তুলি জিওটেক কৰি আমাৰ মোবাইল এপলৈকে পঠাই দিলে তাক আমি লগে লগে সংশোধন কৰিম আৰু লাইটসমূহক ইকনমাইজ কৰিবৰ কাৰণে সন্ধিয়া বেছিকৈ পোহৰ আৰু লাহে লাহে যেতিয়া মাজৰাতি মানুহ ঘৰত সোমাই যাব আমি তার পোহর কমাই আনিম যাতে আমার রাজহর উপরতো অধিক হেঁচা নপরে আর রাতেপা বহু সময়ত আমি দেখা পাও যে দিনতো স্ট্রিট লাইট বিলাক চলি থাকে এতিয়া মাত্র এটা বুটাম টিপিলে গুয়াহাটির স্ট্রিট লাইট বিলাক বন্ধ হয়ে যাব এই ব্যবস্থায় আমি গুয়াহাটির 20,667টা লাইট লগাব খুঁজিছো আজি প্রথম পর্যায়ত আমি 11,000 লাইট অনুমোদন দিছিল আৰু তার 10,000 বিজুলি বাতি ইতিমধ্যে আমার 944টা উপপথত সংলগ্ন করা হৈছে আৰু আজি আমি সচলত এই লাইট উদ্বোধন করার লগে লগে এই 10,000 লাইট একেলগে জ্বলি উঠিছে 944টা পথ ই আলোকিত করেছে ওয়েবর আধারত ব্যবস্থিত এই গোটে ব্যবস্থাটো কেন্দ্রীয় নিয়ন্ত্রণ আর নিরীক্ষণ প্রণালীলে আমি দূরর পরাই ইয়াক আমি কন্ট্রোল করিব পারিম ই মহানগরী রাইজর বহুদিনিয়া এটা অভাব দূর করিব আজি আমি গুয়াহাটির অটোমেটিক ট্রেফিক সিগন্যাল লগালো আজি আমি স্মার্ট লাইটৰ আৰম্ভণি কৰিলোঁ 1 জানুৱাৰীৰ পৰা বহু প্ৰতীক্ষিত গুৱাহাটীৰ চিচিটিভি ব্যৱস্থাও আমি উদ্বোধন কৰিম 1000 চিচিটিভি গুৱাহাটীত লাগিব ক্ৰাইমৰ এগেইনষ্টত আমি এটা ডাঙৰ যুঁজ দিবলৈ সক্ষম হ'ম প্ৰজেক্ট জ্যোতি আজি আমি যাক নাম দিছোঁ আজি আমি 10,000 লাইট আৰম্ভ কৰিছোঁ কিন্তু আমি আশা কৰোঁ যে ইয়াক আমি অহা এটা বছৰৰ ভিতৰত প্ৰায় 22,000 লাইটলৈকে লৈ গৈ গুৱাহাটীৰ প্ৰতিটো উপপথত এই ব্যৱস্থাৰ সৈতে আমি যোগ দিবলৈ সক্ষম হ'ম ইয়াৰ উপৰিও গুৱাহাটীত বহুবিলাক নতুন কাম হৈ আছে পানী যোগান আঁচনিখন 12 বছৰ প্ৰতীক্ষাৰ মূৰত 2024 চনৰ ডিচেম্বৰত সমাপ্ত হ'ব প্রায় 1.5 লাখ মানুহে পানির কানেকশন লব পাৰিব আৰু তাৰ পিছত আমি ভৰলমুখৰ পৰা মালিগাঁওলৈ আৰু দিশপুৰৰ বাকি থকা ওয়ার্ড কেইটাতো আমি পানী যোগান আঁচনি আৰম্ভ কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম আমাৰ এতিয়া আৰু এটা লক্ষ্য হ'ল যে গুৱাহাটীৰ ৱেষ্ট মেনেজমেণ্ট আজি গুৱাহাটী পৌৰ নিগমে এটা ওয়েস্ট ট্রিটমেন্ট অত্যাধুনিক প্ল্যান্ট এটা আরম্ভ করেছে আমি ইয়াক চেষ্টা করছো যে ইয়াক আরো নতুন স্থানত আমি কেনেকে আরো বেশি ক্যাপাসিটির আমি ওয়েস্ট ম্যানেজমেন্ট প্ল্যান্ট আমি বহুয়াব পারো মানুহে কিছুমান কথা এটা বা দুটা দিন নেদেখিলে আমি পাহৰি যাও গুৱাহাটীত আপোনালোকে আজিৰ পৰা 3 বছৰ আগলৈকে মনত ৰাখিব যে সকলো স্থানতে একো একোটা গাৰ্বেজ ৰাখিব পৰা এটা ডাঙৰ ডাঙৰ আমাৰ একো একোটা ডাষ্টবিন বুলিও ক'ব নোৱাৰি আমাৰ পৌৰ নিগমৰ একো একোটা বক্স আছিলে তাৰ ওপৰত মানুহে অত্যাধিকভাৱে জাবৰ জোঁথৰ পেলাইছিলে বাগৰি গৈছিলে ডাষ্টবিনৰ ভিতৰত যিমান জাবৰ থাকিছিল ডাষ্টবিনৰ বাহিৰত তাতকৈ বেছি জাবৰ থাকিছিলে কিন্তু আজি আপোনালোকে গুৱাহাটীত চাওক মানুহে আমাক সমালোচনা কৰে কিন্তু ক'তো ডাষ্টবিন দেখা নাপাব
আজি এটাও ডাস্টবিন গুৱাহাটীত নাই মানুহ এইটো কথা পাহৰি যায় কাৰণ যে ডাস্টবিনটোতো যেন কেতিয়াও নাছিলেই কিন্তু গুৱাহাটীত আমি তিনি চাৰি বছৰ আগলৈকে থকা মানুহৰ কাৰণে ডাস্টবিনৰ কদৰ্য দৃশ্য আমি ক'ৰবাত গ'লে আমি মুখখন ঘূৰাই দিওঁ যেতিয়া ডাষ্টবিনটো দেখা পাওঁ আজি ডাষ্টবিনটো নোহোৱা হৈ গ'ল যোৱা ছমাহ আগলৈকে গুৱাহাটীৰ মেডিয়াবিলাকৰ এটাই কাম আছে যে ক'ত পাইপ ফুটিছে কেমেৰালৈ তেওঁলোক ঘূৰি ফুৰে দিনৰ পৰা ৰাতিলৈকে মই সুধিলে ক'ত গৈছে বোলে ফটা পাইপ লাইন বিচাৰি ঘূৰি ফুৰিছো ক'ত পাইপ ফুটিছে কিন্তু ছমাহত আজি চাওক তেওঁলোকে এতিয়া ঘূৰি ঘূৰিও ফটা পাইপ লাইন নোপোৱা হ'ল সেই ব্যৱস্থাও নোহোৱা হ'ল তাৰপিছত এই ধৰণে পুৰণা যিবিলাক কাম আমি নিয়ম বুলি ভাবিছিলো পৰিৱৰ্তন নহব বুলি ভাবিছিলো আজি লাহে লাহে কি পৰিৱৰ্তন হৈছে বহুদিন ধৰি গুৱাহাটীৰ উন্নয়নৰ বাবে কোনো ইনভেষ্টমেণ্ট হোৱা নাছিল আৰু আমি সকলোৱে আমি দেখি থকা নগৰখনে আমাৰ ভাগ্য বুলি আমি মানি লৈ ইয়াৰ ওপৰতে আমি যিমান পাৰোঁ নতুন নতুন ঘৰ নতুন নতুন আৱাস আমি নিৰ্মাণ কৰাৰ প্ৰচেষ্টা কৰিছিলোঁ যোৱা কিছু বছৰত আমি চেষ্টা কৰিছোঁ যে গুৱাহাটী মহানগৰীখনক ব্যৱস্থিত কৰাৰ বাবে তাৰ পৰিণামস্বৰূপে আজি গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত আমি নতুন নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ আৰম্ভ কৰিছোঁ আৰু তাৰ ফলত আজি মহানগৰীৰ হেঁচা কিছু কিছু পৰিমাণে আমি কমাও দেখা পাইছোঁ মই আজি অলপ আগতে মালিগাঁৱৰ পৰা আহিছোঁ মালিগাঁৱৰ পৰা ভৰলুমুখ হৈ এই স্থানলৈ দুৰ্গা পূজাৰ সময়ত মুখ্যমন্ত্ৰীৰ গাড়ী হ'লেও ডেৰ ঘণ্টা সময় লাগিবই তাক শ্বৰ্টকাট কৰাৰ কোনো উপায় নাছিলে সাধাৰণ মানুহৰ দুঘণ্টা সময় প্ৰয়োজন আছিল আজি মালিগাঁৱৰ ফ্লাইঅভাৰ ভৰলুৰ ডাইভাৰ্চন এই গোটেই ব্যৱস্থাবিলাকৰ কাৰণে মই 25 মিনিটত আহি মই আপোনালোকৰ মাজত আহি পাইছোঁ আৰু হয়তো যাৰ এস্কৰ্ট পাইলট নাই তেওঁলোকৰ 45 মিনিট সময় লাগিব কিন্তু পৰিৱেশৰ আজি গুণগত পৰিৱৰ্তন হৈছে আজি মই ৰাতিপুৱা আজাৰা ধাৰাপুৰ আদি অঞ্চলত আছিলোঁ গুৱাহাটী মহানগৰীতকৈও সেই অঞ্চলবিলাকত ধুনীয়া ধুনীয়া ফ্লেট নিৰ্মাণ হৈছে মই আজি পাঠাকোত আছিলোঁ 5,000 মানুহ 1,096 পৰিয়াল থাকিব পৰাকৈ পাঠাকোত নতুন ফ্লেট বনাইছে কিয় গুৱাহাটী মহানগৰীখনৰ যদি সংবৰ্ধন নহ'লহেঁতেন এক্সপানশ্যন নহ'লহেঁতেন এই ফ্লেটবিলাকো আমাৰ দিছপুৰ উজান বজাৰ শিলপুখুৰীত বনালেহেঁতেন পানী নাপালোহেঁতেন লাইট নাপালোহেঁতেন এতিয়া লাহে লাহে মানুহ আঁতৰিব আৰম্ভ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী দলং হৈ যোৱাৰ লগে লগে মহানগৰীখন উত্তৰৰ ফালে সম্প্ৰসাৰিত হ'ব পলাচবাৰী শুৱালকুছিৰ দলং হোৱাৰ লগে লগে আজি মই পাঠাকো আজাৰাৰ কথা কৈছো মানুহ পলাশবাৰী ছয়গাঁৱলৈকে সম্প্ৰসাৰিত হ'ব আৰু গুৱাহাটী ৰিং ৰোড নাৰেংগী কৰুৱাৰ মাজত দলং হোৱাৰ লগে লগে চিপাজাৰ কৰুৱা বেজাৰা বাইহাটা চাৰিআলি আদিও এই ডেভেলপমেণ্টটোৰ এটা অংশ হৈ পৰিব ইয়াৰ ফলত যি কোৰ গুৱাহাটী আছে যাক আমি মূল গুৱাহাটী বুলি কওঁ তাৰ ওপৰত হেঁচা কমিব আৰু আজি ইয়াত যি 13 লাখ বা 14 লাখ জনবসতি আছে এই জনবসতিতকৈ যদি বেছিকৈ ই বাঢ়ি নাযায় তেতিয়াহ'লে ইয়াক আমি লাহে লাহে ব্যৱস্থিত কৰিব পাৰিম